Assalamualaikum, নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল ৰেশমা সুলতান। আজি মই আপোনালোকলৈ এটা ফুলকবিৰ নতুন ৰেচিপি আগবঢ়াইছো। আহকচোন মোৰ লগত। এতিয়া আমি ফুলকবিটো এনেকৈ কাটি ললো, এইখিনি সাফা কৰি ললো। এতিয়া আমি এটো এনেকৈ ললো। এতিয়া এটোৰ এনেকৈ সমানকৈ এতিয়া আমি এখন পাত্ৰত ইয়াক ভাগ কৰি ললো। এতিয়া আমি এখন পেন ললো আৰু এইটো অলপ গৰম হ'বলৈ দিলো আমি। এতিয়া আমি ফুলকবি কেইপিচ ইয়াতে দি দিলো। আৰু এতিয়া আমি ইয়াতে পানী দি দিম, এইটো ডুব যোৱাকৈ, আৰু পানীত যাতে ফুলকবি কেইপিচ ভালদৰে সিজি যায়। এতিয়া আৰু এইটো লক্ষ্য ৰাখিব যাতে এইটো বেছিকৈ সিজি নাযায়। এতিয়া ফুলকবিটো সিজি গৈছে। ইয়াতে অলপ আটাৰ গুড়ি দিলো, 2 চামুচ। এতিয়া আমি 1 চামুচ কৰ্ণফ্লাৱাৰ এড কৰিলো ইয়াতে। এতিয়া আমি জিৰা 1 চামুচ দিলো ইয়াতে, জলকীয়া 1 চামুচ দিলো, জলকীয়াৰ গুড়ি, জালুকৰ গুড়ি 1 চামুচ, হালধি 1/2 চামুচ, অকণমান গৰম মছলা দিলো ইয়াতে। এতিয়া আনটোফালে আমি এতিয়া 2টা কণী ইয়াতে দিলো। এতিয়া আমি এইখিনি ইয়াতে মিক্স আপ কৰি লওঁ, মিক্স হৈ যায়। বইল কৰা ফুলকবিখিনি ইয়াতে দিলো। এতিয়া আকৌ আমি কণী তিয়াক দিলো। এই মিশ্ৰণখিনি যাতে ভালদৰে লাগি ধৰে সেইবাবে মানে কণীটোত আমি দিছো। আকৌ এতিয়া ইয়াৰ পৰা লৈ গৈ মিশ্ৰণখিনিত আকৌ দিম। এতিয়া আমি তেলটো গৰম হোৱাৰ লগে লগে এইখিনি দি দিলো।
এতিয়া আমি এই সাইডটো লুটিয়াই দিলো এতিয়া আমাৰ ৰেচিপি ৰেডি হৈ গ'ল